এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ আমি আপোনালোকৰ বাবে লৈ আহিছো যে অংকিতা দত্তক বহিষ্কাৰ কৰা হৈছে কংগ্ৰেছৰ পৰা দল বিৰোধী কাৰ্যত অভিযোগ থকা অংকিতা দত্তক ইতিমধ্যে বহিষ্কাৰ কৰা হৈছে কংগ্ৰেছৰ পৰা আৰু 6 বছৰৰ বাবে কংগ্ৰেছ দলৰ পৰা বহিষ্কাৰ কৰা হ'ল অংকিতা দত্তক এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ আমি আপোনালোকৰ বাবে লৈ আহিছো ফুল প্লেটৰ জৰিয়তে অংকিতা দত্তক বহিষ্কাৰ কৰা হৈছে কংগ্ৰেছৰ পৰা আৰু দল বিৰোধী কাৰ্যত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে অংকিতা দত্তৰ বিৰুদ্ধে 6 বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক যুব কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ বিৰুদ্ধে অংকিতাই দাখিল কৰিছিল এজাহাৰ আৰু লিংগ বৈষম্য মানসিক নিৰ্যাতনৰ অভিযোগ ইতিমধ্যে উত্থাপন কৰিছিল আৰু অভিযোগক লৈ সৃষ্টি হৈছে তীব্ৰ জোকাৰণি যাৰ বাবে এতিয়া অংকিতা দত্তক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে আমি পুনৰবাৰ জনাইছোঁ এক ব্ৰেকিং নিউজ যে দল বিৰোধী কাৰ্যত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে অংকিতা দত্তৰ বিৰুদ্ধে আৰু যাৰ বাবে 6 বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ বিৰুদ্ধে অংকিতাই দাখিল কৰিছিল এজাহাৰ লিংগ বৈষম্য মানসিক নিৰ্যাতনৰ অভিযোগ আদি বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰিছিল অংকিতা দত্ত আৰু যাৰ বাবে এতিয়া অংকিতা দত্তক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে আৰু অভিযোগক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া যাৰ বাবে 6 বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক আমি পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ অংকিতা দত্তক বহিষ্কাৰ কৰা হৈছে কংগ্ৰেছৰ পৰা আৰু দল বিৰোধী কাৰ্যত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে অংকিতা দত্তৰ বিৰুদ্ধে 6 বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ বিৰুদ্ধে অংকিতাই দাখিল কৰিছিল এজাহাৰ আৰু লিংগ বৈষম্য মানসিক নিৰ্যাতনৰ অভিযোগ ইতিমধ্যে উত্থাপন কৰিছিল আৰু অভিযোগক লৈ সৃষ্টি হৈছে তীব্ৰ জোকাৰণি যাৰ বাবে এতিয়া অংকিতা দত্তক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে আমি পুনৰবাৰ জনাইছোঁ এক ব্ৰেকিং নিউজ যে দল বিৰোধী কাৰ্যত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে অংকিতা দত্তৰ বিৰুদ্ধে আৰু যাৰ বাবে 6 বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ বিৰুদ্ধে অংকিতাই দাখিল কৰিছিল এজাহাৰ লিংগ বৈষম্য মানসিক নিৰ্যাতনৰ অভিযোগ আদি বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰিছিল অংকিতা দত্ত আৰু যাৰ বাবে এতিয়া অংকিতা দত্তক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে আৰু অভিযোগক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া যাৰ বাবে 6 বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক আমি পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ অংকিতা দত্তক বহিষ্কাৰ কৰা হৈছে কংগ্ৰেছৰ পৰা আৰু দল বিৰোধী কাৰ্যত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে অংকিতা দত্তৰ বিৰুদ্ধে 6 বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ বিৰুদ্ধে অংকিতাই দাখিল কৰিছিল এজাহাৰ আৰু লিংগ বৈষম্য মানসিক নিৰ্যাতনৰ অভিযোগ ইতিমধ্যে উত্থাপন কৰিছিল আৰু অভিযোগক লৈ সৃষ্টি হৈছে তীব্ৰ জোকাৰণি যাৰ বাবে এতিয়া অংকিতা দত্তক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে আমি পুনৰবাৰ জনাইছোঁ এক ব্ৰেকিং নিউজ যে দল বিৰোধী কাৰ্যত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে অংকিতা দত্তৰ বিৰুদ্ধে আৰু যাৰ বাবে 6 বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ বিৰুদ্ধে অংকিতাই দাখিল কৰিছিল এজাহাৰ লিংগ বৈষম্য মানসিক নিৰ্যাতনৰ অভিযোগ আদি বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰিছিল অংকিতা দত্ত আৰু যাৰ বাবে এতিয়া অংকিতা দত্তক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে আৰু অভিযোগক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া যাৰ বাবে 6 বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি বিউটিচিয়ান মেকআপ হেয়াৰ ড্ৰেছিং আদি যিকোনো কোৰ্চৰ বাবে আপুনি ল'ব পাৰিব প্ৰশিক্ষণ আজি ভিজিট কৰক এলৰিন একাডেমী ৰশিপ্ৰিয়া প্লাজা ফাৰ্ষ্ট ফ্ল'ৰ লক্ষ্মীপথ বেলতলা তিনিআলি গুৱাহাটী 7810028 লগতে যোগাযোগ কৰক 6901216222